নমস্কাৰ ছাত্র ছাত্রী সকল এই জি মেজিয়ান চেনেলৰ আনটা ভিডিঅলৈ তোমালোক সকলোকে স্বাগতম জনাইছো আজি আমি এটো ভিডিঅত আলোচনা কৰিম 2023 বৰ্ষত হৈ যোৱা নবম শ্ৰেণীৰ বছৰীয়া পৰীক্ষা ধুবুৰী ডিষ্ট্ৰিক্টৰ সায়েন্সৰ কোৱেশ্চন পেপাৰখনৰ শর্ট কোৱেশ্চন কেইটা 1 মাৰ্কৰ মই ইয়াৰ এমচিকিউ কেইটা অলৰেডি ইউটিউবত আপলোড কৰিছো তোমালোকে যদি চোৱা নাই মই ডেসক্ৰিপচনত লিংকটো দি দিম তাৰ পৰা চাই ল'ব পাৰিবা আৰু তোমালোকৰ যিবিলাক ডিষ্ট্ৰিক্টৰ এক্সাম হৈ গ'ল তেওঁলোকৰ যদি মেথছ আৰু সায়েন্সৰ কোৱেশ্চন পেপাৰবিলাক যদি ছল্ভ কৰিব লাগে তেতিয়া মোক হোৱাটছএপ নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি দিম তাতে তোমালোকে পঠিয়াই দিব পাৰিবা মই নেক্সট ভিডিঅ'ত তাৰ আনচাৰখিনি আপলোড কৰি দিম এতিয়া প্ৰথম কুৱেশ্যনটো চোৱাচোন কি আছে 273 ডিগ্ৰী চেলচিয়াছ উষ্ণতাক কেলভিন স্কেলত প্ৰকাশ কৰা আমি 273 ডিগ্ৰী চেলচিয়াছ উষ্ণতাক কেলভিন স্কেলত প্ৰকাশ কৰিবলৈ হ'লে তাৰ লগত আমি কি প্লাছ কৰিব লাগিব 273.15 দুইটা যদি আমি প্লাছ কৰি দিওঁ কি পামগৈ আনচাৰটো 546.15 কেলভিন 3 নম্বৰ প্ৰশ্ন কি আছে বায়ুমণ্ডলীয় গেছ জুলীয়া কৰিব পৰা এটা পদ্ধতি কোৱা এতিয়া বায়ুমণ্ডলীয় গেছ আমি জুলীয়া বা তৰল অৱস্থালৈ আমি কেনেকৈ নিব পাৰোঁ উচ্চ চাপত বা নিম্ন উষ্ণতাত বায়ুমণ্ডলীয় গেছক আমি জুলীয়া অৱস্থালৈ বা তৰল অৱস্থালৈ নিব পাৰোঁ 4 নম্বৰ প্ৰশ্ন কি আছে সাধাৰণতে তৰল অৱস্থাত থকা দুটা মৌলৰ নাম হৈছে ব্ৰমিন আৰু মাৰ্কিউৰী বা পাৰা 5 নম্বৰ প্ৰশ্ন কি আছে কলয়ডীয় দ্ৰৱণ কি এতিয়া কলয়ডীয় দ্ৰৱণ বুলি ক'লে আমি কি বুজোঁ কলয়ডীয় দ্ৰৱণ হ'ল এক দ্ৰৱ য'ত কি হয় কলয়ডীয় কণিকাবোৰ সমগ্ৰ দ্ৰৱণটোতে সুষমভাৱে বিস্তাৰিত হৈ থাকে 6 নম্বৰ প্ৰশ্নটো চোৱা কি আছে একমল বুলিলে কি বুজায় এতিয়া একমল বুলিলে আমি কি বুজোঁ পদাৰ্থৰ এটা অণুৰ ভৰক গ্ৰামত প্ৰকাশ কৰিল তাক আমি একমল বুলি কওঁ আৰু যিকোনো এটা পদাৰ্থৰ একমলত থকা কণাৰ সংখ্যা হৈছে 6.022×10^23 টা এইটোকে আমি এভগ্ৰেডো সংখ্যা বুলি কওঁ 8 নম্বৰ প্ৰশ্ন কি আছে সাত নম্বৰ প্ৰশ্ন কি আছে এলুমিনিয়ামৰ ইলেক্ট্ৰনীয় সজ্জা লিখা এলুমিনিয়ামৰ ইলেক্ট্ৰনীয় সজ্জা কি হৈছে 1s2, 2s2, 2p6, 3s2 আৰু 3p1 8 নম্বৰ প্ৰশ্নটো কি আছে মানৱ দেহত পেশী আৰু অস্থিক কি কলাই সংযোগ কৰে এইটো হ'ব টেণ্ডন সংযোজক কলাই 9 নম্বৰ প্ৰশ্ন কি আছে সুষম গতি বুলিলে কি বুজা সুষম গতি বুলিলে আমি কি বুজোঁ কোনো এটা বস্তুৱে সমান সমান সময়ৰ অন্তৰালত সমান সমান দূৰত্ব যদি অতিক্ৰম কৰে বস্তুটো আমি সুষম গতি থকা বুলি ক'ব পাৰোঁ নেক্সট কুৱেশ্যনটো কি আছে নিউটনৰ তৃতীয় গতিসূত্ৰটো লিখা নিউটনৰ তৃতীয় গতিটো সূত্ৰটো কি হৈছে দুটা বস্তুৰ মাজৰ বলৰ ক্ৰিয়া আৰু তাৰ প্ৰতিক্ৰিয়াৰ পাৰস্পৰিক মান সমান সমৰৈখিক আৰু বিপৰীতমুখী হয় কি কৈছে দুটা বস্তুৰ মাজত বলৰ ক্ৰিয়া আৰু তাৰ প্ৰতিক্ৰিয়াৰ পাৰস্পৰিক মান সমান সমৰৈখিক আৰু বিপৰীতমুখী নেক্সট প্ৰশ্নটো কি আছে প্লাবিতা কাক বোলে প্লাবিতা বুলি ক'লে আমি কি বুজোঁ তৰল বা জুলীয়া পদাৰ্থই প্ৰয়োগ কৰা ঊৰ্ধমুখী চাপক আমি প্লাবিতা বুলি কওঁ নেক্সট প্ৰশ্নটো কি আছে মাটিৰ ক্ষয়ীভৱন কি এতিয়া মাটিৰ ক্ষয়ীভৱন বুলি ক'লে আমি কি বুজোঁ কিছুমান প্ৰাকৃতিক কাৰকৰ দ্বাৰা বা মানুহৰ কাৰ্যৰ দ্বাৰা মাটিৰ ওপৰৰ স্তৰৰ অপসাৰণ বা ক্ষয় যোৱাকে মাটি ক্ষয়ীভৱন বুলি কওঁ নেক্সট প্ৰশ্নটো কি আছে স্বাস্থ্য বুলিলে কি বুজায় এতিয়া স্বাস্থ্য বুলি ক'লে আমি কি বুজোঁ স্বাস্থ্য মানে কেৱল ৰোগ বা দুৰ্বলতাৰ বিহীন নহয় ই হৈছে পূৰ্ণাংগ শাৰীৰিক মানসিক আৰু সামাজিক সক্ষমতা 15 নম্বৰ প্ৰশ্নটো কি আছে এটা ভাইৰাছজনিত ৰোগৰ নাম লিখা যিটো হ'ব বসন্ত বা মাজুৱাই জলাতংকও হয় নেক্সট কুৱেশ্যনটো কি আছে স্মোক কি এতিয়া স্মোক বুলি ক'লে আমি কি বুজোঁ স্মোক যান বাহনৰ পৰা নিৰ্গত ধোঁৱাত থকা কাৰ্বন মনক্সাইড নাইট্ৰজেন অক্সাইড আদি প্ৰদূষকে সূৰ্যৰ পোহৰত এক ধোঁৱাময় পৰিৱেশৰ সৃষ্টি কৰে যাক আমি স্মোক বুলি কওঁ 17 নম্বৰ প্ৰশ্ন কি আছে কেনেলৰশ্মি কি কেনেলৰশ্মি হ'ল তেজস্ক্ৰিয় ধনাত্মক আধানেৰে গঠিত ৰশ্মি যিয়ে কেথডৰ ছিদ্ৰৰ মাজেৰে পাৰ হৈ যায় 18 নম্বৰ প্ৰশ্নটো কি আছে মুক্ত অধুগমন বুলিলে কি বুজায় এতিয়া মুক্ত অধুগমন বুলি ক'লে আমি কি বুজোঁ এটা বস্তু মুক্তভাৱে মাধ্যাকৰ্ষণৰ ফলত তললৈ সৰি পৰাকৈ আমি মুক্ত অধুগমন বুলি কওঁ কাৰণ প্ৰত্যেকটো বস্তুকে পৃথিৱীৰ কেন্দ্ৰৰ ফালে আকৰ্ষিত প্ৰত্যেকটো বস্তু পৃথিৱীৰ কেন্দ্ৰৰ ফালে আকৰ্ষিত হয় যাক আমি মাধ্যাকৰ্ষণ বুলি কওঁ নেক্সট 19 নম্বৰ প্ৰশ্ন কি আছে বৰ্ণসংকৰণ কি এতিয়া বৰ্ণসংকৰণ বুলি ক'লে আমি কি বুজোঁ বৰ্ণসংকৰণ হ'ল জিনীয়ভাৱে পাৰ্থক্য থকা দুবিধ উদ্ভিদৰ মাজত কৰা এক প্ৰজনন পদ্ধতি 20 নম্বৰ কি আছে পৰমাণুৰ তিনিটা উপপাৰমাণৱিক কণাৰ নাম লিখা এইটো হৈছে ইলেক্ট্ৰন প্ৰ'টন আৰু নিউট্ৰন 21 কি আছে ক্ষমতাৰ এছআই একক কি ক্ষমতাৰ এছআই একক হৈছে ৱাট নেক্সটটো আছে অনুৰণন কি অনুৰণন বুলি ক'লে আমি
কি বুঝু এটা শব্দর নির্বন্ধ ঘটুয়া পুনঃ পুনঃ প্রতিফলনকে অনুরণন বলে যাক তোমালে হলবিলাক দেখিছা নহয় যার যেটু প্রতিধ্বনি বলে কো পোহর প্রতিফলন হয় বারে বারে ঘুরি আহে সেটকে আমি অনুরণন বলে কো। 23 নম্বর প্রশ্নটো কি আছে, ক্ষমতার এস সরি এটা হয়ে গেল, সোনারর সম্পূর্ণ নাম কি? এটা সোনারর সম্পূর্ণ নাম হয়েছে সাউন্ড নেভিগেশন এন্ড রেঞ্জিং। 24 কি আছে, সংক্রামকরণ বা সংক্রামকরণ অসংক্রামকরণ কি? অসংক্রামিকরণ কাম্যকরণ আছে অসংক্রামকরণ বুলিও কয় বুলি কলে কি বুঝা? এটা অসংক্রামকরণ বুলি কলে আমার শরীরত কোনো অনুজীব নাইবা চিতার দ্বারা রোগ প্রতিরোধ ক্ষমতা বা অসংক্রমতার সৃষ্টি করাকে অসংক্রাম্যকরণ বোলে। 25 কি আছে, প্রজাতিক আগ বোলে, এটা প্রজাতি হল জীব বর্গীকরণের ক্ষুদ্রতম মৌলিক একক। 26 নম্বর কি আছে, এক নিউটন বুলিলে কি বুঝা? এক নিউটন বুলি কলে আমি কি বুঝো? এক কেজি ভরর বা এক কিলোগ্রাম ভরর উপর ক্রিয়া করে বলর দিশ এক মিটার পার সেকেন্ড ত্বরণ সৃষ্টি করবরা বলক এক নিউটন বোলে। এইকটাই আসলে তোমালোকৰ শর্ট কুয়েশন কেটা। ধন্যবাদ।